নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এটি সুখবৰ লৈ আহিছোঁ। যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচত এপ্লাই কৰিছে আৰু এক্সামৰ কাৰণে, ৰানিঙৰ কাৰণে, ৰিটাৰ্ণৰ কাৰণে ৰৈ আছে, তেওঁলোকৰ সময় শেষ হৈ আহিছে আৰু এক্সাম, ফিজিকেল সকলো চমু চাপি আহিছে। তো এইটো এটা ৰিয়েল নিউজ হয়। মোৰ বন্ধু এজনৰ আজি ফোন কল আহিছে এছ পি অফিচৰ পৰা আৰু কৈছে যে আপুনি অসম পুলিচৰ চাকৰিৰ কাৰণে এপ্লাই কৰিছে আৰু গোটেইখিনি সুধিছে, এড্ৰেছ, মাতৃ পিতৃৰ নাম সকলো মিলাৰ পিছত কৈছে যে তেওঁক ডিষ্ট্ৰিক্টৰ এছ পি অফিচলৈ সকলো ডকুমেণ্টছ লৈ মাতিছে আৰু অহাকালি তেওঁ তালৈ যাব। তাৰ পাছতো মই আপোনালোকক ক'ম আৰু যিসকল বন্ধু বান্ধৱী আহিছে তেওঁলোকে কমেণ্ট কৰিব। তো এইটো একদম সম্পূৰ্ণ সঁচা কথা, ইয়াতে মই আপোনালোকৰ কাৰণে মিছা কথা কেতিয়াও নকওঁ আৰু হয়তো অতি সোনকালে, বেছি দিন নাই, অতি সোনকালে এক্সামটো অনুষ্ঠিত হ'ব। আৰু আপোনালোকে যদি কল অহা নাই এতিয়ালৈকে চিন্তিত হ'ব নালাগে, কাৰণ ডিষ্ট্ৰিক্ট ৱাইজ এইটো লাহে লাহে হৈ গৈ আছে, দুই এদিনৰ ভিতৰত আপোনালোকৰ ফোনতো ফোন কল আহিব। তো এইকাৰণে মই আপোনালোকক কৈছিলোঁ যে মোবাইল নাম্বাৰটো চেঞ্জ নকৰিব, চেঞ্জ কৰিলে অলপ অসুবিধা হ'ব। তো এইকাৰণে মই আপোনালোকক এটা এডভাইচ দিওঁ যে আপোনালোকে আপোনালোকৰ জিলাৰ এছ পি অফিচত এটা খবৰ কৰিব যদি পাৰে, বা ইটো সিটো বন্ধু বান্ধৱীক আপোনালোকৰ যিসকলে এপ্লাই কৰিছে তেওঁলোকক সুধিব তেওঁলোকৰ ফোন কল আহিছে নেকি। যিহেতু মোৰ বন্ধুজনৰ ফোন কল আহিছে, মোৰো অতি সোনকালে আহিব, আহিলেই মই আপোনালোকক সেই কথাটো নিশ্চয় জনাম। তো আপোনালোকেও যদি ইতিমধ্যে আহিছে জনাব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলকো ক'ব। আৰু ফোন আহে নে নাহে আপোনালোকে লক্ষ্য কৰি থাকিব, যিকোনো ফোন ৰিজেক্ট নকৰিব, পুলিচ থানাৰ পৰা ফোন আহিব পাৰে অনলি ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে। হয়তো এইবাৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনটো আগতে কৰি দিছে বিভিন্ন কাৰণত, কাৰণ বহুতে ডকুমেণ্টছ নোহোৱাকৈ এপ্লাই কৰে আৰু এক্সাম এটেম্প কৰে আৰু শেষতহে ধৰা পৰে যে তেওঁৰ ডকুমেণ্টছ নাই, সেইটো কাৰণতে হয়তো এইবাৰ আগতীয়াকৈ কৰি দিছে। নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।